গুৱাহাটীলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। আজি মহানগৰীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ মেগা ৰোড শ্ব। গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ ৰোড শ্বত অংশগ্ৰহণ কৰি প্ৰচাৰ চলাব অমিত শ্বাহে। নিৰ্বাচনী প্ৰচাৰৰ বাবে আজি বিয়লি 3:30 বজাত গুৱাহাটীত উপস্থিত হ'ব গৃহমন্ত্ৰী অমিত শ্বাহ। বৰ্জাৰ বিমানবন্দৰৰ পৰা অমিত শ্বাহ পোনে পোনে যাব আমিনগাঁও গেষ্ট হাউচলৈ। 4:45 বজাত গেষ্ট হাউচৰ পৰা আহিব চাইকেল ফেক্টৰীলৈ। সন্ধিয়া 5 বজাত চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ ৰোড শ্বত ভাগ ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। ৰোড শ্বৰ মাজতে 10খন অস্থায়ী মঞ্চত অসমৰ বিভিন্ন বাৰীৰহণীয়া নৃত্য গীতেৰে বিভিন্ন শিল্পীৰ দলে আদৰণি জনাব অমিত শ্বাহক। সন্ধিয়া 6 বজাত ৰোড শ্ব সামৰি আজি নিশাটো গুৱাহাটীতে কটাব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। ইপিনে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ ৰোড শ্বক লৈ মহানগৰীত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। মহানগৰীত জাৰি কৰিছে নতুন পথ নিৰ্দেশনা আৰু এই মুহূৰ্তৰ পথ নিৰ্দেশনা আমি দেখুৱাইছোঁ আপোনাক। আজি 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্ধ থাকিব সামগ্ৰী কঢ়িওৱা বাহনৰ চলাচল। DG, MG, RKC ৰোডত বন্ধ থাকিব মালবাহী বাহনৰ চলাচল। সামগ্ৰী কঢ়িওৱা বাহনৰ চলাচল বন্ধ ৰখা হৈছে BK কাকতি ৰোডতো। আটাইকেইটা পথত ধীৰ গতিৰ বাহনতো চলাচলত নিষেধাজ্ঞা জাৰি। দিনৰ 12 বজাৰ পৰা নিশা 9 বজালৈ বাহাল থাকিব এই নিৰ্দেশনা। আমি দৰ্শকসকলক জ্ঞাতাৰ্থে পুনৰবাৰ জনাইছোঁ, কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ গুৱাহাটী আগমনক কেন্দ্ৰ কৰি কিছু নতুন পথ নিৰ্দেশনা জাৰি কৰা হৈছে আৰু এই পথ নিৰ্দেশনা অনুসৰি গৃহমন্ত্ৰীগৰাকীৰ ৰোড শ্বৰ বাবে এই পথ নিৰ্দেশনা অনুসৰি আজি 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্ধ থাকিব সামগ্ৰী কঢ়িওৱা বাহনৰ চলাচল। DG, MG, RKC ৰোডত বন্ধ থাকিব মালবাহী বাহনৰ চলাচল। সামগ্ৰী কঢ়িওৱা বাহনৰ চলাচল বন্ধ ৰখা হৈছে BK কাকতি ৰোডতো। আটাইকেইটা পথত ধীৰ গতিৰ বাহনতো চলাচলত নিষেধাজ্ঞা জাৰি। দিনৰ 12 বজাৰ পৰা নিশা 9 বজালৈ বাহাল থাকিব এই নিৰ্দেশনা। দ্বিতীয় পৰ্যায়ত যি আমাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব তাতে আমাৰ গুৱাহাটী লোকসভা সমষ্টিৰে পৰিছে আৰু আমাৰ গৃহমন্ত্ৰী তথা আমাৰ সকলোৰে শ্ৰদ্ধাৰ আমাৰ অমিত শ্বাহ ডাঙৰীয়া তেখেতে গুৱাহাটীত এখন ৰোড শ্ব কৰিব আমাৰ চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈকে প্ৰায় 2 কিলোমিটাৰতকৈ অধিক। তো নিশ্চয়কৈ ইয়াতে আমাৰ সকলো ৰাইজে তেখেতক আদৰণি জনাইছে, আমিও গুৱাহাটীবাসী ৰাইজৰ হৈ আমি তেখেতক আদৰণি জনাইছোঁ। তো নিশ্চয়কৈ তেখেতে গৃহমন্ত্ৰী হিচাপে আহি বহুখিনি কাম আমাৰ কৰিছে অসমত আৰু আগন্তুক দিনতো তেখেতে এনেধৰণৰ কাম কৰিব বুলি মই আশা কৰিছোঁ আৰু আজিৰে তেওঁ অসমলৈ আহিব তেখেতক আমি আদৰণি জনাইছোঁ। সতীৰ্থ সাংবাদিক বীৰেঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ। বীৰেঞ্চি, আজি বিয়লি 3:30 বজাত গৃহমন্ত্ৰী আহিব, বিশাল ৰোড শ্বত অংশগ্ৰহণ কৰিব, প্ৰস্তুতি কেনেকুৱা গৃহমন্ত্ৰীক আদৰিবলৈ? নিশ্চয় জয়ন্ত, যে আজি যিহেতু দেশৰ গৃহমন্ত্ৰীগৰাকীয়ে গুৱাহাটী লোকসভা সমষ্টিৰ বিজুলী কলিতা মেধিৰ হৈ যিহেতু ৰোড শ্বত অংশগ্ৰহণ কৰিব, বিয়লিৰ ভাগত যেতিয়া তেওঁ বৰজাৰ বিমানবন্দৰত আহি উপস্থিত হ'ব, তাৰ পাছত পোনে পোনে তেওঁ আমিনগাঁও যি তাত তেওঁ জিৰণি ল'ব, তাত যি আৱৰ্ত ভৱন আছে, আৰু তাৰ পাছত পোনে পোনে তেওঁ আচলতে গাড়ীৰে এই যি চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈকে ৰোড শ্ব আছে তাত তেওঁ আহি অংশগ্ৰহণ কৰিব আৰু তাৰ বাবে আচলতে এইসমূহ প্ৰস্তুতি ইয়াত সম্পূৰ্ণ কৰি তুলিছে প্ৰশাসনে। আৰু সমান্তৰালভাৱে আজি প্ৰায় দিনৰ 12 বজাৰ লগে লগে এই পথছোৱাত লাল গণেশৰ পৰা চাইকেল ফেক্টৰী যি প্ৰায় 2.5 কিলোমিটাৰ পথ, এই পথছোৱাত আচলতে সকলো ধৰণৰ যান বাহন আচলতে চলাচল বন্ধ কৰি দিব আৰু তাৰ বাবে বিকল্প যিসমূহ পথ আছে সেই পথসমূহৰ যি নিৰ্দেশনা ইতিমধ্যে যান বাহন আৰক্ষীয়ে দিছে সেয়া ইতিমধ্যে আমাৰ দৰ্শকসকলক জনাইছোঁ। সেই বিকল্প পথেৰে যিসকল লোক আছে বাহন লৈ আহে সেইসকল লোকে আচলতে অহা যোৱা কৰিব পাৰিব। সমান্তৰালভাৱে যিসমূহ গধুৰ যান বাহন সেইসমূহ আচলতে সম্পূৰ্ণৰূপে ৰাষ্ট্ৰীয় ঘাইপথতেই হওক বা এই চিটিৰ ভিতৰত হওক সেইখিনি চলাচলত যথেষ্ট নিষেধাজ্ঞা দিয়া হৈছে আৰু দেখা পোৱা গৈছে যে কোনো লোকৰ যাতে অসুবিধাৰ সৃষ্টি নহয় তাৰ বাবে বিকল্প পথসমূহ যিহেতু দিয়া হৈছে। আৰু দেখা পোৱা গৈছে তৃতীয় পৰ্যায়ৰ নিৰ্বাচন 7 মে'ত যিহেতু হ'ব, গতিকে গুৱাহাটী লোকসভা সমষ্টি যিহেতু গুৱাহাটীৰ দখলত থকা এটা সমষ্টি, গতিকে এই সমষ্টিটোত যাতে কোনো কাৰণত বিৰোধীয়ে যাতে কাঢ়ি নিব নোৱাৰে তাৰ বাবে আচলতে আজি গৃহমন্ত্ৰীগৰাকীয়ে ইয়াত এটা ৰোড শ্ব দখল কৰিব। হাজাৰ হাজাৰ লোক ইয়াত যিহেতু উপস্থিত হ'ব, সেই লোকসকলক যাতে অসমৰ কলা কৃষ্টি সংস্কৃতি দেখাব পাৰে গৃহমন্ত্ৰীগৰাকী, তাৰ বাবে এই ধৰণৰ আচলতে মঞ্চ সজা হৈছে। এই মঞ্চসমূহতে বিহু নৃত্য থাকিব, তিৱা নৃত্য থাকিব, বড়ো থাকিব, সকলো ফালে আচলতে লাইটৰ ব্যৱস্থা কৰা হৈছে যাতে এই সমগ্ৰ পথছোৱাত এক ৰঙীন পৰিৱেশ কৰিব পাৰে।
গৃহমন্ত্রীগিয়ে যেহেতু পথছোৱাত সকল রাইজের মত বিনিময় করব, সকলের অভিবাদন গ্রহণ করব। গতি এই সকলখিনি প্রচেষ্টা যেহেতু জেলা প্রশাসনে ইয়াত যেহেতু করেছে যে বেরিকেড বান্ধি দিয়েছে যাতে কোনো লোকের গৃহমন্ত্রীগিয়ে রোড শো করে থাকা অবস্থা যাতে অসুবিধার সৃষ্টি করব নয়, যান বাহনের চলাচলত নিষেধাজ্ঞা দিয়েছে যাতে যান বাহন সুমায় যানজটর সৃষ্টি করব নয়, তার ইতিমধ্যে বিকল্প পথসমূহ দি দিয়া হয়েছে। সেই বিকল্প পথসমূহের ASTC বাস চলিব, যাত্রীবাহী বাস আছে ব্যক্তিগত সেইসমূহ চলাচলত কিন্তু বাধা দিয়া নাই। কিন্তু সমান্তরভাবে যুদ্ধ ইমার্জেন্সি সেবার জরুরীকালীন সেবার যুদ্ধ বাহন সেই বাহনসমূহ কিন্তু সাইকেল পেটি বা লালগুড়ি আগতে যধরণে গিয়ে আছিল আজিও যাব পাৰিব বলে যেহেতু কোৱা হৈছে। গতি দেখা পাওয়া গেছে দুটা পর্যায়ে যেহেতু নির্বাচন ইতিমধ্যে ভোট গ্রহণ হয়ে গেছে, তৃতীয় পর্যায়লৈ মাজত মাত্র কেটামান দিন আছে। এই ক্ষেত্রে বিজুলি কলিতা মেধি যাতে বিপুল ভোটত জয়ী হব পারে তার আসলে গৃহমন্ত্রীগী ইয়াত আহি উপস্থিত হবহি আর এই একটা বিশাল উৎসব অংশগ্রহণ করব, হাজার হাজার লোকে গৃহমন্ত্রীগীক সঙ্গ দিব। গতি সেই সকলখিনি গৃহমন্ত্রীগী এই রোড শোর সময় যাতে কোনো ধরনের সমস্যার সৃষ্টি হব না তার জেলা প্রশাসন আরক্ষী প্রশাসন সকল আসলে এই মুহূর্ত সষ্টম হয়ে আছে। যান বাহন আরক্ষী এই মুহূর্তে দেখা পাইছে যে তেখেতসকল পথছোৱাত কোনো ধরনের যানজটর সৃষ্টি হব নারে, যেহেতু পাঁচ বজার পর সাড়ে পাঁচ বজার ভিতর আহি ইয়াত উপস্থিত হব। আর এই সাইকেল ফ্যাক্টরিরপর লালগুড়ি আসলে প্রায় আড়াই কিলোমিটার পথত যেহেতু রোড শো করব, গতি এই সময়সাত যাতে কোনো ধরনের এই পথরে অহা যাওয়া করা লোকসকল যাতে কোনো ধরনের অসুবিধাত পড়ব না তার আসলে সকলখিনি ব্যবস্থা যেহেতু করা হয়েছে। যখন লোক আছে বিজেপি নেতা কর্মী আছে তেখেতসকল আহি ইয়াত কত রক্ষিব সেই কারণে আসলে বাঁহর বেরিকেডর ব্যবস্থা করেছে, কোরপর গৃহমন্ত্রীগীক চাব পাৰিব, কোনখিনি স্থানলৈকে আসলে কৃষ্টি সংস্কৃতি প্রদর্শন করা শিল্পীসকল আহিব পাৰিব, নেতা কর্মী সকল কত থাকিব সেই সকলখিনি পৃথকে পৃথকে ভাগ করে দিয়া হয়েছে। গতি সেই ধরনের আসলে আজি গৃহমন্ত্রীগীর রোড শোটো ইয়াত অনুষ্ঠিত হব। গতি দেখা পাওয়া গেছে যে তৃতীয় পর্যায়ের যে নির্বাচন চারিটা সমষ্টি যেহেতু হব, তিনটা সমষ্টি যেহেতু বিজেপিয়ে যেহেতু মিত্র দলক এৰি দিছে, কিন্তু এটা সমষ্টি গুৱাহাটী সমষ্টিত বিজুলি কলিতা মেধি ইতিমধ্যে দেখা পাওয়া গেছে গুৱাহাটী সমষ্টির প্রতিটো অঞ্চলে অঞ্চলে নির্বাচনী প্রচার চলাইছে। ইয়ার মাজতে যাতে জয় সেই জয়লাভ যাতে পূর্বতে যধরণে যেহেতু ইয়াত প্রার্থী বিজেপি প্রার্থীয়ে যেহেতু বৃহৎ ব্যবধান আসলে জয়লাভ হয় সেই ব্যবধান যাতে কমি নাহে তার আসলে অমিত শাহ ইয়াত আজি উপস্থিত হয়ে রাইজর অভিবাদন লব, রোড শো করব, রাইজক অনুরোধ জানাব যাতে বিজুলি কলিতা মেধিক তেখেতসকলে এই যে তৃতীয় পর্যায়ের নির্বাচন তাত যাতে সহযোগিতা করে। গতি এই ক্ষেত্রে গৃহমন্ত্রীগীর এই সময়সাত যেহেতু বিয়লি সাড়ে তিন বজাত এই বর্তা বিমানবন্দর উপস্থিত হব, তারপর পোনে পোনে আমিনগাঁওত যাব, আমিনগাঁওয়ের এই পথছোৱাটো কিন্তু বহু লোকে কিন্তু অভিবাদন জানাব। গতি এই ক্ষেত্রে সেই সমগ্র পথছোৱা যে আমিনগাঁওয়ের লালগণেশ আর লালগণেশ সাইকেল ফ্যাক্টরি এই পথছোৱাত যাতে কোনো ধরনের বাধার সৃষ্টি নহয় তার এই মুহূর্তে চুকার নজর রাখিছে জেলা প্রশাসনে। বীরিণ জী আপনার ধন্যবাদ জ্ঞাপন করছো, আমি পরবর্তী সময়ত পুনের সংযুক্ত হম, প্রস্তুতির বিষয়ে আপনার বুঝ লম। আর এনেদরেই উবুরি খাই পড়েছে গুয়াহাটী সমষ্টির শাসকীয় বিজেপি, প্রধানমন্ত্রীর পিছত কেন্দ্রীয় গৃহমন্ত্রীগীর বিশাল রোড শো, আর এই রোড শোত আজি বারেরহনিয়া কৃষ্টি সংস্কৃতি গৃহমন্ত্রীগীক আদরণি জানা হব, সাইকেল ফ্যাক্টরিরপরা লাল গলেশলৈ বৃহৎ রোড শোত অংশগ্রহণ করব কেন্দ্রীয় গৃহমন্ত্রীগীয়।